আজি আমি দ্বিতীয় চলটো আৰম্ভ কৰিব ওলাইছোঁ, এলুমিনিয়াম সালফেট। এইটো তোমালোকে এনেকুৱাকৈ লিখিবা আৰু যাই থকা ওপৰৰ পৰা তললৈকে। এইটো আমি লবণটো প্ৰথমতে নাজানো, এইটো এলুমিনিয়াম সালফেট হয়নে নহয় তাক আমি পৰীক্ষাত বা প্ৰেক্টিকেল কপিত এনেকৈ লিখিম। ইহঁতৰ তলৰ ফালে জ্বলি থকা শুকান পৰীক্ষা, তাৰপিছত শুকান পৰীক্ষাবিলাক আমি চালে তাতে যদি আমাৰ সালফেট থাকে শুকান পৰীক্ষাত ধৰা নপৰে, কাৰণ সালফেটটো আমি সিক্ত পৰীক্ষা বা আমি ৱেট টেষ্টতহে ধৰা পেলাম। এইটো সালফেট আমি এনেকুৱাকৈ পাম, আৰু সালফেট তলৰ ফালে যাই থকা এনেকুৱাকৈ সালফেট পোৱাৰ পিছত ক্ষাৰকীয় মূলকৰ শুকান পৰীক্ষাত এলুমিনিয়াম পাব পাৰোঁ এনেকুৱাকৈ যাই থকা। এতিয়া ক্ষাৰকীয় মূলকৰ সিক্ত পৰীক্ষাত বেছিক ৰেডিকেলৰ গ্ৰুপ এনালাইচিছ বা বৰ্গ বিশ্লেষণত তিনি নম্বৰ বৰ্গ আছে, তিনি নম্বৰ বৰ্গ থাকিলে আমি জানো যে ইয়াতে আমাৰ এলুমিনিয়াম থাকিব পাৰে। এইটো আমি এলুমিনিয়াম পালোঁ, আৰু ইয়াত আমাৰ সিদ্ধান্তত ৰৈ যাবা, দেখিলোঁ যে এলুমিনিয়াম সালফেট আমাৰ লবণ পোৱা গ'ল। ধন্যবাদ জনাইছোঁ। আৰু ইয়াতে আমাৰ আজিৰ এইটো ইনঅৰ্গেনিক চল অজৈৱ লবণৰ, অজ্ঞাত অজৈৱ লবণৰ এইটো এলুমিনিয়াম সালফেট পোৱা গ'ল বুলি সাব্যস্ত কৰিলোঁ। ধন্যবাদ।